নমস্কার, পুয়ার সম্ভাষণ জানায় আপনার সকলকে আজি মোর ব্লগটি আরম্ভ করছো। আশা করছো আপনার সকলে ভালে কুশলে আছে। বর্তমান বারো আমারও ভালে, মোর মানে হয়ে থাকে আর কিনা কবি, আর আপনার অল্প প্রবলেমের কারণে ভিডিও মই মানে কন্টিনিউ করবা নাই। আজি ভাবিলেও ঘর মানে দিন কি করো কি নকরো, অল্প যিখিনি করো সেইখিনিকে আপনার দিম বলে ভাবি। এয়া মই বজার গৈছিলোঁ আৰু বজাৰ যাওঁতে এয়া সৰু সৰু বৰালি মাছ আৰু ৰৌ পোৱালি তেনেকৈ লৈ আহিলোঁ। আৰু কচু লৈ আহিলোঁ, কচু খাই বহুতেই ভাল পাওঁ, কচু টেঙা দি। আৰু মাছৰ লগতে মই আৰু আনিছিলোঁ গাছটেঙা। গাছটেঙা খাইতো সকলোৱে ভালে পায়, ভাবিলোঁ ময়ো গাছটেঙা অলপ বনাওঁ। আঞ্জাও বনালোঁ অলপ, সেইখিনি নেদেখালোঁ বাৰু। এতিয়া মই গাছটেঙাখিনি ধুনীয়াকৈ সৰু সৰুকৈ কাটি এয়া মিক্সিতে মই ধুনীয়াকৈ মানে গুড়িকৈ পিচি ল'ম আৰু এটা বয়ামত মই ভৰাই থৈ দিম। আৰু এইকেইটা হ'ল ঘৰৰ মধুৰি। আমাৰ ঘৰৰ মধুৰিবোৰ এইবাৰ বহুতেই বেয়া হৈছে। আৰু এচাওক, মই ধুনীয়াকৈ কাটি লৈছোঁ আৰু বাকলিবোৰ এইফালে এফালে পেলাই থৈ দিছোঁ। আৰু এইটো বয়াম লৈছোঁ ধুনীয়াকৈ মিহিকৈ, মানে বেছি মিহিও নহয়, অলপমান আধাডোখৰকৈ থৈছোঁ। আৰু ইয়াতে মই থৈছোঁ, কেইদিনমানৰ পিছত টেঙা হ'ব আৰু বহুত দিনলৈ ৰাখিব পাৰি এই গাছটেঙাখিনি। আৰু মই ইয়াতে থৈ দিলোঁ। এতিয়া আজি জন্মাষ্টমী বুলি লুচি বনাওঁ আৰু এয়া বুট দালি তিয়াই লৈছিলোঁ। আৰু এয়া আটা লৈছোঁ। মই আটা মানে মাৰিলে গৰম পানী দিয়ে মাৰোঁ আৰু চেংচিঙা, তথাপিতো মই ইয়াত অলপ মিঠাতেল দি মঠি লওঁ আৰু এতিয়া বনাওঁ। আমাৰ নামঘৰত ইয়াৰ নাম ধৰি আছে, আপোনালোকে শুনা পাইছে নিশ্চয়। আৰু আপোনালোকে এনেকৈ মই মানে আটাত নিমখ অলপমান আৰু মিঠাতেল অলপ দিওঁ। দি মঠি লোৱাৰ পিছত মই মানে এই গৰম পানী দিছে ন, গৰম পানী উতলা গৰম পানী ইয়াত দিওঁ। এতিয়া মোৰ এইখিনি মঠি হ'ল আৰু ইয়াতে গৰম পানী দিলে একদম পুৰিকেইটা খাবলৈও ভাল হয়, শুকান ৰুটি বনালেও ভাল হয়। আজি মই তেলত দি পেলাই পুৰি বনাম। আমি তেনেদৰে বনাওঁৱে জন্মাষ্টমীত, মানে ভাত তেনেকৈ খোৱা নাযায়। আৰু যিসকলে মাৰেতো মাৰে, যিসকলে নেজানে এনেকৈ এনেকৈ মাৰিবচোন, বহুত কোমল হয়। ল'ৰা ছোৱালীক টিফিন চিফিন বনাই দিবলৈও সুবিধা হয়। ৰাতিপুৱা পৰঠা বনাই দিওঁ বুলি ক'লেও আপোনালোকে বনাই দিব পাৰে ৰাতিপুৱা। পৰঠাটো বনাবলৈও বহুত ধুনীয়া হয় গৰম পানী যদি এনেকৈ মাৰে। একদম ধুনীয়াকৈ কোমল হৈ গ'ল ইয়াক মাৰা। এতিয়া এনেকৈ এটা এটা লাড়ু কৰিব লাগে আৰু এতিয়া বেলি মই ধুনীয়াকৈ বনাম। এফালে এয়া লুচি বনাই আছোঁ আৰু এইফালে এয়া বুট দালি। বুট দালি হৈ গ'ল আৰু। এইখিনি বনাই লওঁ ধুনীয়াকৈ। আমাৰ লুচি ভাজি হৈ গ'ল, খাই লওঁ আৰু খোৱা দেখাই নাথাকোঁ বাৰু আপোনালোকক। আৰু মানে এনেকৈ আমি খোৱা যায়, খায়ে থাকোঁ আৰু সকলোখিনি ভিডিঅ' আপোনালোকলৈ আগনবঢ়াওঁ, তাৰে অলপ অলপ আপোনালোকলৈ আগবঢ়াওঁ যেতিয়া। সুপ্ৰভাত, কালি ভিডিঅ'টো সামৰিবই নহ'ল, এতিয়া আজি পিছদিনাখন ৰাতিপুৱা এয়া চাহ খাবলৈ লৈছোঁ এওঁ আৰু মই। যোৱাকালি ভিডিঅ'খিনি তেনেকৈ থৈ দিলোঁ, গাটো ইমান এটা মানে ভাল নালাগিল, গতিকে আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছোঁ আজি মোৰ ব্লগটিলৈ। এয়া হৈছে মৰিচা শাক আৰু আমাৰ ঘৰততো এনে পেলাওঁ, এই এতিয়া বৰষুণৰ কাৰণে পেলাব পৰা নাই, দোকানৰ পৰা আনিলোঁ। এতিয়া ভাবিলোঁ তেজৰ কাৰণে বহুত ভাল শাক চব্জি খাব লাগে সেইকাৰণে, আৰু পালেই মানে আনো, কম কমকৈ আনো। এই তিনিমুঠা লৈ আহিলোঁ, এতিয়া ভাজোঁ চাফা কৰি। আৰু এইকেইটা চাওক, এইকেইটা লোকেল ধুন্দুলি হয় আমাৰ ঘৰৰ। মই আকৌ এনেকৈ ভাতত দি খাই, পিটিকা কৰি খাই বৰ ভাল পাওঁ। আনি আছোঁ এইকেইদিন, খাই আছোঁ, এতিয়া মই তাক ভাতত দিম। আজি বনাইছোঁ উহা চাউল, আপোনালোকৰ ফালে কি বুলি কয় জনাবচোন। এয়া বহুত ভাল পাওঁ এয়া উহা চাউল। আৰু এইফালে মাটি দাইল আৰু অমিতা, মাটি দাইল অমিতা আৰু এইফালে শাক, আৰু বহুতেই ভাল পাওঁ মই খাই, মোৰ একদম বহুত প্ৰিয়। আৰু শাক খালে এনেও টেষ্টটো পৰিষ্কাৰ হয়, গতিকে শাকটো খাবই লাগে। মই বনোৱা কৰা একো দেখুওৱা নাই আপোনালোকক, খালি মানে খাম যে এতিয়া লৈ সেইটোহে মই দেখাইছোঁ দেই। কোনে কোনে উহা চাউল খাই ভাল পায় জনাবচোন। আপোনালোকলৈ আজি যিখিনি নেকি ভিডিঅ' আগবঢ়ালোঁ, মই দুই তিনিদিনৰ ভিডিঅ' অলপ অলপকৈ মানে অলপ কৰি তেনেকৈ মাজতে গা বেয়া হোৱাৰ কাৰণে তেনেকৈ থৈ দিলোঁ আৰু মই আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকে নাভাবিব যে মই জন্মাষ্টমীটো কৰিলোঁ, তাৰ আগতো কৰা আছিল আৰু তাৰ পিছতো কৰা।
এনেকৈ মই মিলাই পেলাই আজি আপোনালোকলৈ ব্লগটি আগবঢ়ালোঁ। আৰু আজি যদি ভিডিঅ'টি আপোনালোকে চাই ভাল পায় তেন্তে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এটা এটা ভাল কমেণ্ট কৰিব বুলি আশা ৰাখিছোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰত বহুতখিনিয়ে মৰম চেনেহ দিছে, আগলৈকো তেনেদৰে মৰম চেনেহ দিব বুলি আশা ৰাখিছোঁ। আৰু আপোনালোকে ভালে থাকক, সুস্থ থাকক, সকলোলৈ মৰম আৰু শ্ৰদ্ধাজনে আজি মোৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ। কাইলৈ আহি আছোঁ আৰু এটা ধুনীয়া ভিডিঅ' লৈ, আৰু আপোনালোকে চাই থাকিব, এইকেইদিনতে মই আপোনালোকলৈ মানে স্কিনৰ কেয়াৰ লোৱাৰ ভিডিঅ' আগবঢ়াম যিহেতুকে পূজা আহি আছে। আৰু আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।